নমস্কাৰ দূৰদৰ্শন কেন্দ্ৰ ডিব্ৰুগড়ৰ আৰুহন অনুষ্ঠানলৈ মই ধৃতিশা গগৈয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি এনে কেইজনমান সতীৰ্থৰ মাজত বহি আছোঁ যিসকলে এটা সময়ত ভৱিষ্যতে অসম তথা অসমীয়াৰ নাম বিশ্বৰ দৰবাৰত উজ্বলাব পৰাকৈ সম্ভাৱনাপূৰ্ণ। অসমৰ চুকে কোণে গাঁৱে ভূঞে প্ৰতিভাৰ অভাৱ নাই, অভাৱ মাত্ৰ একোখন মঞ্চৰ। দূৰদৰ্শন কেন্দ্ৰ ডিব্ৰুগড়ে এই প্ৰতিভাসমূহ বিকাশৰ বাবে এখনি মঞ্চ প্ৰদান কৰাৰ মানসেৰে আৰম্ভ কৰিছে এই আৰোহণ অনুষ্ঠান। আহকচোন আমি পোনপ্ৰথমে আমাৰ মাজতে উপস্থিত থকা মঞ্জুৰী ফুকনৰ ওচৰলৈ যাওঁ। মঞ্জুৰী, হয়, তুমি ক'ৰ পৰা আহিছা? মই লাহোৱাল মেলিঙিয়াল গাঁৱৰ পৰা আহিছোঁ। তুমি কিমান বয়সৰ পৰা সংগীত চৰ্চা আৰম্ভ কৰিছা? মই তেনেই সৰুৰ পৰাই মই গান শিকিব লৈছিলোঁ। মোৰ গুৰু, প্ৰথম গুৰু আছিল শ্ৰীযুত অৰুণ হাজৰিকা ছাৰ, তেখেতৰ ওচৰত মই প্ৰথম শিক্ষা গ্ৰহণ কৰিছিলোঁ। তাৰ পাছতে মই চাউলখোৱা সংগীত বিদ্যালয়ত কিছু বছৰৰ কাৰণে সংগীত শিক্ষা লৈছিলোঁ আৰু লগতে মই বৰগীতৰ শিক্ষা লৈছিলোঁ মোৰ শ্ৰদ্ধাৰ বাইদেউ গোপা কোঁৱৰ বাইদেউৰ ওচৰত। হয়, বৰ্তমানো মই শিকি আছোঁ। বৰ্তমান পৈতুত মিশ্ৰ ছাৰৰ ওচৰত শিকি আছোঁ আৰু শ্ৰদ্ধাৰ ভুৱন গগৈ ছাৰৰ তত্ত্বাৱধানত মই শাস্ত্ৰীয় সংগীতৰ বিষয়ত লৈছিলোঁ। আমাক আজি কি শুনাবা? এটি মই গীত গাইছিলোঁ। গীতটি সুৰ কৰিছিল স্বনামধন্য শিল্পী কুলেন বুঢ়াগোহাঁইদেৱে আৰু গীতটি লিখিছিল কেশৱ দত্ত ছাৰে। গীতটি মই গাবলৈ চেষ্টা কৰিছোঁ আৰু গীতটি 2018 চনত বাণীবদ্ধ হৈছিল আৰু সেই গীতটিকে মই গাব ওলাইছোঁ। ঠিক আছে। তুলি
ধন্যবাদ মঞ্জুরি, খুব সুন্দর কণ্ঠ তোমার। বহুত বহুত ধন্যবাদ। আমার মাজত উপস্থিত আছে নিহারিকা রয়, আমি তেখেতৰ ওচৰলৈ যাব বিচাৰিছো। নিহারিকা, তুমি কৰ পৰা আহিছা? মই ডিব্ৰুগড়। ডিব্ৰুগড়ৰ তুমি সংগীত শিক্ষা কাৰ পৰা লৈছিলা? মই বহুত সৰুৰে পৰা মোৰ দেউতাও গান গায়। প্ৰথম মই দেউতাৰ পৰাই শিকা গান, তাৰপিছত মই ৰঞ্জিত ছাৰৰ ওচৰত শিকা, আৰু এতিয়া বৰ্তমান মই শিকা নাই। ঠিক আছে, আজি আমাক কি শুনাবা? মই আজি মুতলীয়া বতাহে জুবিন গাৰ্গ আৰু মালবিকা বৰা গোৱা গান। ধন্যবাদ নিহারিকা, তুমি এটি খুব সুন্দর গীত আমাক উপহার দিলা। ধন্যবাদ। আমার মাজত আছে কৃষ্ণাক্ষী নিয়োগ, আমি কৃষ্ণাক্ষীর ওসরলে যাবলৈ বিচাৰিম। কৃষ্ণাক্ষী, তুমি কৰ পৰা আহিছা? মই তিনিচুকীয়াৰ পৰা আহিছো। তিনিচুকীয়াৰ পৰা আহিছা? হয়। ঠিক আছে, তুমি কিমান বয়সৰ পৰা সংগীত চৰ্চা আৰম্ভ কৰিছিলা? মই সৰুৰে পৰাই গান গাওঁ। শাস্ত্ৰীয় সংগীত শিকিছা? হয়, শিকিছো। ঠিক আছে, তুমি তোমাৰ ইনস্পিৰেশ্যন কি? মোৰ ইনস্পিৰেশ্যন মোৰ গানৰ মেম ৰুমি গোস্বামী মেম। ঠিক আছে, আজি আমাক কি শুনাবা? মই ডলি ঘোষ মেমৰ দুহাততে দিশামুখ ফুল গানটো গাবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে, আৰম্ভ কৰা। দুহাততে দিশামুখ ফুল
ধন্যবাদ কৃষ্ণাক্ষী, তোমাৰ গানটি শুনি আমি সকলোৱে আপ্লুত হ'লোঁ। ধন্যবাদ। আমাৰ মাজত উপস্থিত আছে অনিশা বৰুৱা, মই তেখেতৰ ওচৰলৈ যাব বিচাৰিছোঁ। অনিশা, তোমাৰ ঘৰ ক'ত? মোৰ মাৰ্ঘেৰিটাত। মাৰ্ঘেৰিটা, ঠিক আছে। তোমাৰ প্ৰিয় গায়ক কোন? মই লতাজীৰ গান শুনিও ভাল পাওঁ, লগতে শ্ৰেয়া মেমৰ গানো শুনিও ভাল পাওঁ। ঠিক আছে, তুমি কিমানমান বয়সৰ পৰা আৰম্ভ কৰিছা? মই একদম সৰুৰে পৰাই গান গাবলৈ আৰম্ভ কৰিছোঁ। ঠিক আছে, আজি আমাক কি শুনাবা? মই বলিউডৰ মুভি হাসি তো ফাসির জেহনাসিব গানটো গাব লৈছো। ঠিক আছে, আৰম্ভ কৰা। ঠিক আছে, ਤੇਰਾ
खुशियों का एक टुकड़ा मिले या मिले गम की खुरचने यार तेरे मेरे खर्चे में दोनों का ही एक दाम है সুন্দর গানটি আর তাতে তোমার কণ্ঠত আর ভাল লাগিছে শুনি তোমার উজ্জ্বল ভবিষ্যৎ আমি কামনা করছো ধন্যবাদ আমার মাজত উপস্থিত আছে প্রিন্সি বৰুৱা আমি প্রিন্সির ওচৰলৈ যাবলৈ বিচাৰিছো প্রিন্সি নমস্কার নমস্কার তোমার ঘর কত মোর ঘর তিনিচুকিয়া তিনিচুকিয়া হয় ঠিক আছে তুমি কিমানমান বয়সৰ পৰা সংগীত চৰ্চা আৰম্ভ কৰিছা মই সৰুৰে পৰা শিকি আহিছো গান কাৰ ওচৰত শিকিছা মোৰ প্ৰথম গুৰু হৈছে লক্ষিন্দৰ ৰাজখোৱা ছাৰ আৰু মই বৰ্তমান শিকি আছো ৰমি গোস্বামী মেমৰ ওচৰত আজি আমাক কি শুনাবা মই মোৰ গুৰু শ্ৰদ্ধাৰ ৰমি গোস্বামী বাইদেউৰ এটি গীত শুনাম ঠিক আছে আৰম্ভ কৰা হয় পাবা দুনাই বিচার
খুব সুন্দৰ প্ৰিন্সি, আমি আশা ৰাখিছোঁ যাতে ভৱিষ্যতেও তোমাৰ কণ্ঠত আমি আৰু ধুনীয়া ধুনীয়া গান শুনিবলৈ পাওঁ। ধন্যবাদ। আমাৰ মাজত উপস্থিত আছে প্ৰিয়া গোহাঁই। আমি প্ৰিয়াৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ। প্ৰিয়া, তুমি ক'ৰ পৰা আহিছা? মই ডিব্ৰুগড় মোহনবাৰীৰ পৰা আহিছোঁ। মোহনবাৰী, হয়। তুমি সংগীতৰ শিক্ষা কিমানমান বয়সৰ পৰা আৰম্ভ কৰিছা? মই সংগীতৰ তেনেকৈ শিক্ষা লোৱা নাই, সৰুৰ পৰাই গান শুনি গান গাই ভাল পাওঁ। সেই তেনেকৈ। তোমাৰ ইনস্পিৰেশ্যন কোন? ইনস্পিৰেশ্যন বুলিবলৈ মই যিকোনো গান শুনিলে মানে সেই গানটো মানে গাবলৈ বিচাৰোঁ আৰু মানে ভাল লাগে গান শুনি, এনেই ট্ৰাই কৰিব বিচাৰোঁ মানে, সেই তেনেকেই। আজি আমাক কাৰ গান শুনাবা? ছাৰে লিখা এটি গীত মই গাবলৈ বিচাৰিছোঁ।
ধন্যবাদ প্রিয়া, তোমার খুব সুন্দর কণ্ঠ আর আশা করছো ভবিষ্যতলেও আমি তোমার কণ্ঠত ধুনিয়া ধুনিয়া গান শুনে যাবলৈ পাম। ধন্যবাদ। আমার মাজত আছে আরিশিয়া কাশ্যপ, আমি আরিশিয়ার ওসরলে যাবলৈ বিচাৰিছো। নমস্কার। নমস্কার আরিশিয়া, তুমি কোরপরা আহিছা? মই তিনিচুকীয়াৰ পৰা আহিছো। কিমানমান বয়সৰ পৰা তুমি সংগীত চৰ্চা আৰম্ভ কৰিছা? মই বহুত সৰুৰ পৰাই সংগীত চৰ্চাৰ লগত জড়িত আছোঁ। আমাৰ সকলোৰে পৰিচিত অনাতাৰ আৰ্টিষ্ট ৰুমি গোস্বামী বাইদেউৰ ওচৰত মই শাস্ত্ৰীয় সংগীত শিকিছিলোঁ। ঠিক আছে, আজি আমাক কি শুনাবা? আজি মই দলি ঘোষ বাইদেউৰ দুহাততে গীতটি শুনাবলৈ গৈছোঁ। ধন্যবাদ আরিশিয়া, খুব সুন্দর কণ্ঠ তোমার, গানটিও তোমার কণ্ঠত আমি শুনি সকলে খুব ভাল পালো, তোমার ভবিষ্যৎ উজ্জ্বল কামনা করছো। আমার মাজত আছে ঋষভ কাশ্যপ, মই ঋষভৰ ওচৰলে যাবলৈ বিচাৰিছো। নমস্কার। নমস্কার ঋষভ, তুমি কৰ পৰা আহিছা? মই ডিব্ৰুগড়ৰ পৰা, ডিব্ৰুগড় লৰা। ডিব্ৰুগড়ৰে? ডিব্ৰুগড়ৰে। ঠিক আছে, আৰু তুমি কিমানমান বয়সৰ পৰা সংগীত চৰ্চা আৰম্ভ কৰিছা? সৰুৰে পৰা সংগীত কৰি আহিছো, যিহেতু ঘৰত তেনেকুৱা পৰিৱেশ আছিলে সংগীতৰ, সো সেইকাৰণে সৰুৰে পৰা সংগীত কৰি আহিছো। তোমাৰ ফেভৰিট সিঙ্গাৰ কোন? ফেভৰিট সিঙ্গাৰ অসমীয়া বুলি ক'বলৈ গ'লে জয়ন্ত হাজৰিকা ডাঙৰীয়াক বহুত শ্ৰদ্ধা কৰোঁ, আৰু লগতে বেলেগ আন শিল্পীকো শ্ৰদ্ধা কৰোঁ। ঠিক আছে, আজি আমাক কি শুনাবা? প্ৰথমে মই জুবিন গাৰ্গৰ চিলা এলবামৰ এটা গীত শুনাব বিচাৰিছোঁ। বঢ়িয়া।
ধন্যবাদ ঋষভ, খুব ধুনীয়া, বিৰাট ভাল লাগিলে আমাৰ শুনি। আমি আটাই আচলতে তোমাৰ গানত আপ্লুত হলো। আশা কৰিছোঁ ভৱিষ্যতেও তোমাৰ পৰা এই ধৰণৰে ধুনীয়া ধুনীয়া গান আমি শুনিবলৈ পাম। ধন্যবাদ। আমাৰ মাজত উপস্থিত আছে জেনি শইকীয়া। আমি জেনিৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ। জেনি নমস্কাৰ। নমস্কাৰ, তুমি ক'ৰ পৰা আহিছা? মই তিনিচুকীয়াৰ পৰা আহিছোঁ। কিমানমান বয়সৰ পৰা তুমি সংগীত চৰ্চা আৰম্ভ কৰিছা? মই সৰুৰে পৰাই চৰ্চা কৰি আছোঁ মোৰ গুৰু শ্ৰদ্ধাৰ ৰুমি গোস্বামী বাইদেউৰ ওচৰত, আৰু মই বৰগীতো শিকি আছোঁ শ্ৰদ্ধাৰ নন্দেশ্বৰ ভূঞা ওচৰ ভূঞা ছাৰৰ ওচৰত। ঠিক আছে, আজি আমাক কি শুনাবা? আজি মই শ্ৰদ্ধাৰ মন্দিৰা লাহিৰী বাইদেউৰ অহাৰ দৰে গীতটি শুনাব লৈছোঁ। ঠিক আছে, আৰম্ভ কৰা। Ooh.
ধন্যবাদ জেনি ধন্যবাদ সুন্দরকৈ তুমি পৰিবেক্ষণ কৰিলা গীতটি আৰু গীতটি আমাৰ সকলোৰে প্ৰিয় হয় তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছো ধন্যবাদ আমাৰ মাজত আজি 9 জনকৈ সতীৰ্থ উপস্থিত আছিল এওঁলোকে হৈছে অসম তথা অসমীয়াৰ ভৱিষ্যত প্ৰতিভাশালী তথা সম্ভাৱনাপূৰ্ণ আটাইকেইজন সতীৰ্থলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো লগতে তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছো ধন্যবাদ